ভারতীয় জনতা পার্টিক ভোট দি মোদীজিক পুনৰ প্রধানমন্ত্রী করব লাগে তৃতীয়বারৰ বাবে এই প্রার্থনা করবলে আহিছিল। রাইজে যথেষ্ট সঁহাৰি জনাইছে আৰু মই ভাবো যে খুব ভাল ফলাফল অসমৰ প্রত্যেকটি সূচিত হব, যোৰহাট সূচিতো ভাল ফলাফল হব। একো নাই না, যোৰহাটত কিবা আছে নে, ডিব্ৰুগড়ত কিবা আছে নে, শোণিতপুৰত আছে না, কাজিৰঙাত আছে নে, লখিমপুৰত আছে। তেৰাটোতো নিশ্চিত পাম। ভাৰতীয় জনতা পাৰ্টিক ভোট দি মোদীজিক পুনৰ প্ৰধানমন্ত্ৰী কৰিব লাগে তৃতীয়বাৰৰ বাবে এই প্ৰাৰ্থনা কৰিবলৈ মই আহিছিলো। ৰাইজে যথেষ্ট সঁহাৰি জনাইছে আৰু মই ভাবো যে খুব ভাল ফলাফল অসমৰ প্ৰত্যেকটি সূচিত হ'ব, যোৰহাট সূচিতো ভাল ফলাফল হ'ব। একো নাই না, যোৰহাটত কিবা আছে নে, ডিব্ৰুগড়ত কিবা আছে নে, শোণিতপুৰত আছে না, কাজিৰঙাত আছে নে, লখিমপুৰত আছে। তেৰাটোতো নিশ্চিত পাম।